আশা কৰিছো আপোনালোক সকলো বহুত বেছি ভালেই আছে আৰু মোৰো খবৰ ভাল ভাল মানে দেখিছে চাগে অকণমান কিবা এটা চেঞ্জিং আমাৰ বিয়া বিয়া কৰি থাকোঁতে বিয়া হৈ গ'ল আৰু বিয়া হোৱাৰো আজি 3 মাহমান হ'ল আৰু মই বিয়াৰ পাছত ইমানকৈ মানে মই ব্লগেই কৰা নাই বিয়াৰ পাছত ব্লগ কৰাই নাই আৰু এইটো হৈছে মোৰ প্ৰথমটো ব্লগ আৰু আজি হৈছে গৰু বিহু আপোনালোক সকলোকে অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আপোনালোকৰ দিনবোৰ যাতে সকলোৱে ভালে কুশলে পাৰ হয় সেইটোৱে কামনা কৰিছোঁ আৰু ৰাতিপুৱা গা পা ধুই মেলি আহি পেলাই জাষ্ট ফ্ৰেছ হৈছোঁ আৰু ভাবিলোঁ যে ইমান দিন যিহেতু মই ব্লগ বনোৱা নাই আজি ব্লগ এটা বুলি ষ্টাৰ্ট কৰি দিওঁ কি কোনো দেখাব পাৰো নাজানো আৰু কিবাকিবি দেখাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো এতিয়া আৰম্ভ কৰিছোঁ এতিয়া বাজিছে 8:30 বাজিছে আৰু আমাৰ এইখিনিতে গা ধোৱা হয় মানে গৰুক গা ধোৱা বুলি কৈছে আৰু এতিয়া আমি চাবলৈ যাম অলপ পাছতে চাহ তাত খোৱামেলা হোৱা নাই চাহ তাত খাম আৰু দিনটো কি কি হৈ থাকে সেইখিনি দেখাবলৈ আপোনালোকে চেষ্টা কৰিম আৰু ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকক যে মই দিছিলোঁ বিয়াৰ ভিডিঅ'খিনি সেইখিনিত আপোনালোক সকলোৱে বহুত বেছি মৰম দিছে তাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ আৰু ভিডিঅ' দিবলৈ থাকি গ'ল আমাৰ মানে দৰাঘৰ ৰিচিপশ্যনৰ যিখিনি ৰাতি প্ৰগ্ৰেম হৈছিলে সেইখিনি ভিডিঅ' দিবলৈ থাকি গ'ল আৰু দিম বাৰু পাছত কেতিয়াবাকৈ অকণমান এডিটিং কৰি মেলি দিব লাগিব সেইখিনি পাছত পাৰিলে দি দিম আৰু এতিয়া আমাৰ গৰু গা ধুৱাব হ'ল আমি কৈ থাকোঁ ধুৱাই মেলি আহিলোঁ আৰু এতিয়া আহি পেলাই একদম পূৰা ভিতৰ পালোহি এতিয়া আগৰ পৰা যিহেতু মানে আমাৰ নিয়ম আছে যে এনেকৈ গৰু বিহুৰ দিনাখনি ডাঙৰক সেৱা কৰিব লাগে আৰু আমি মই যেতিয়া ঘৰত আছিলোঁ তেতিয়াও আমাৰ ঘৰত এনেকৈ বৰ্তা ডাঙৰ হৈ আছিলে কাৰণে বৰ্তাকে আমি সেৱা কৰিছিলোঁ কিন্তু এতিয়া যিহেতু নাই এতিয়া ইয়াৰ মানে নতুন ঘৰখনৰ মাহঁত আছে সেইটো কাৰণে মাহঁতকে এতিয়া সেৱা কৰিম আৰু বিহু বুলি সৰু সৰুকৈ কিবা এপতকৈ হ'লেও মানে আনিছিলোঁ আৰু সকলোৰে কাৰণে আৰু এতিয়া মই যাম মানে মাহঁতক সেৱা কৰিবলৈ আৰু তাৰ আগতে মইনো কি আনিছিলোঁ আপোনালোকক দেখাই লওঁ আৰু ৰ'ব এইফালে এইফালে এযোৰ কাপোৰ আনিছোঁ মাৰ কাৰণে ইয়াত এয়া এটা স্পৰ্টিং আৰু এখন গামোচা আছে এয়া পাপাৰ কাৰণে আৰু এয়া হৈছে এখন গামোচা আৰু ৰুমাল ইয়াত আছে এখন দিম মানে আমাৰ মিষ্টাৰক তেওঁক মানে নিজেই যিহেতু লৈছে সেইটো কাৰণে মই এতিয়া ইয়াত দি নিদিওঁ আৰু মাৰ মাহঁতৰ ঘৰতো যাম কাইলৈ যাম আজি নাযাওঁ চাগে কাইলৈ যাম আজি যিহেতু নতুন বিহু কোনোবা আলহীও আহিব পাৰে সেইকাৰণে আজি নাযাওঁ কাইলৈ আমি যাম আৰু এতিয়া মই যাওঁ চাই থাকিব হেল
Hello everyone, আৰু এতিয়া সময় হৈছে আবেলি প্ৰায় 3:30 মান আৰু মোক দেখিছে সকে বিহুৰ হাজত আৰু মই উলাই মেলি ৰেডি যিখিনি কৰিবলগীয়া আছে কৰিলু মেলিলু আৰু সব সময়তে ভিডিও কৰি থাকিব পৰা নাই যিখিনি পাৰিছো অকমান অকমানকে হলো চেষ্টা কৰিছো এদিনৰ ব্লগ দুদিনতো যাব পাৰে মানে দুদিনৰ মিলাই মেলি এটা ব্লগ দিব পাৰো আৰু এতিয়া মই উলাইছো বিহুলে বুলি বিহু মানে আমাৰ এখিনি মানে আমাৰ গাঁৱৰ বুৱাৰী বুৱে মানে এনেকৈ জেং বিহু মাৰে বুলি কৈছে আৰু মোকো মানে তেনেকৈ যাবলৈ লগ ধৰিছে সেইটো কাৰণে ওলাই মেলি ময়ো ৰেডি হৈছোঁ যাওঁচোন বোলো আজি নতুন ঘৰত একদম বিহু মাৰি আহোঁগৈ বুলি আৰু মোৰ ফুল গেটা পেটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব ইয়াৰ আগৰ বিহু আৰু ইয়াৰ পাছৰ মানে বিয়াৰ আগৰ আৰু বিয়াৰ পাছৰ বিহু দুটা সম্পূৰ্ণ ডিফাৰেঞ্চ পাইছোঁ পাইছোঁ মানে অন্য নহয় এনেই নিজক নিজে দেখিয়ে মানে কিবা বেলেগ বেলেগ লাগিছে আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু মই এতিয়া গৈ থাকোঁ ভিডিঅ'টো চাই থাকিব শেষলৈকে হেল্ল' এভৰিৱান আৰু এতিয়া সময় হৈছে সন্ধ্যা প্ৰায় 6:30 আৰু আমি বিহু মাৰি আহিলোঁ বিহু মানে আজি লাষ্ট আমাৰ ঘৰতে শেষ কৰি দিলে আৰু বেছিকৈ নাই মৰা 5-6 ঘৰমান মানুহত মাৰিলে আৰু আজি আমাৰ ঘৰতে শেষ কৰিলে কাইলৈ মাৰিব আৰু আৰু অকণমান অকণমান একো আপোনালোকক আজিৰ দিনটো কিবাকিবি দেখাবলৈ চেষ্টা কৰিলোঁ ইমান বহুত বেছি গৰম উঠিছে লাইটকেইটা দি লৈছোঁ ইমান বহুত বেছি গৰম উঠিছে এতিয়া অকণমান কাপোৰ কানি চেঞ্জ কৰি মেলি ৰেষ্ট লৈ লওঁ তাৰপিছত আলহীও আহি আছে ইজোৱাই সিজোৱাকৈ তেওঁলোকৰ লগতো অকণমান ব্যস্ত হৈ থাকিব লগা হৈছে আৰু এতিয়া কাপোৰ কানি সলাই মেলি লওঁ তাৰপিছত কিবা পাৰিলে লগ পাম আৰু নহ'লে একদম পূৰা কাইলৈ লগ পাম দিব দিব মহাদিব নীলগ্ৰীব নীলগ্ৰীব জতাধৰ বাট বিস্ত্ৰী হৰংদেৱ মহাদেৱ নমস্তুতি হেল্ল' এভৰিৱান আৰু এতিয়া সময় হৈছে ৰাতিৰ 10:15 আছে আৰু মই এতিয়া জেতুকা লগাই আছোঁ দিনটো কিবাকিবি কাম কৰি থাকোঁতে জেতুকা লগাবলৈ সময়ে নহ'লে এতিয়া 10:00 হৈছে আৰু মই জেতুকা লগাই আছোঁ এফালে এয়া ইডলি বনাই আছোঁ ইডলিকেইটা ৰখাই দিম এফালে ইডলি বনাই আছোঁ এফালে জেতুকা লৈ আছোঁ কিমান কাম বিহু নামটো আছে চোৱা লগাওঁতে ধৰিছে মূৰত আনিবলৈ ভাল আছে ভাল আছিলে মূৰত আনিবলৈ হৈছে নেক্সট ডে আজি এতিয়া সময় হৈছে 11:00 বাজিছে আৰু মই ঘৰলৈ বুলি আহি আছোঁ মই এইফালে ঘৰলৈ আহিছোঁ বিহু বুলি বোলো ঘৰৰ পৰা পাক এটা মাৰি আহোঁগৈ বেছি দূৰ যিহেতু নহয় সেইটো কাৰণে বোলো সোনকালে গৈ সোনকালে আহোঁগৈ ঘৰত আলহীও আহি আছে কালি ব্লগটো শেষ কৰিবলৈ নহ'লে যে সেইটো কাৰণে ভাবিছোঁ আজিও কিবা অকণমান কৰি পেলাই একেলগতে জইন কৰি দিম আৰু আজি মই এযোৰ কাপোৰ পিন্ধি আহিছোঁ দেখিছে বোৱা কাপোৰ এযোৰ পিন্ধি আহিছোঁ এযোৰ বিহু বুলি লৈছোঁ নতুনকৈ কেনেকুৱা লাগিছে আৰু লগত এইটো ব্লু কালাৰ এটা অসমীয়া গহনা কালি জেতুকা লৈছিলোঁ ইমান ভালকৈ বেছি নধৰিলে আৰু এতিয়া আমি আহি আছোঁ ঘৰ পাতিহি আৰু বেছি টাইম নাই আৰু এইফালে ফুল চুল লগাই আহিছোঁ
প্রথম বিহু এবাৰ পুৰা ফাইনেলি আহি পেলাই ঘৰ পালোহি ঘৰ পোৱাও অকণমান সময় হ'ল আৰু বহুত দিনৰ পাছত আপোনালোকক আমাৰ ঘৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ বহুত দিনেই হ'ল বিয়াৰ পাছত ঘৰৰ পৰা যিহেতু ভিডিঅ' মানে বনোৱা হোৱা নাই আজি বোলো বহুত দিনৰ পাছত ভিডিঅ'টো মানে তাত আৰম্ভ কৰিছিলোঁ আৰু ভাবিলোঁ ইয়াতে শেষ কৰি দিওঁ বুলি আৰু আমি আহি পালোহি অলপ সময় হ'ল আহি পাই মেলি চাহ তাহ খাই মেলি আজৰি হৈ আমাৰ যিহেতু পাঁচজন আছে ন বৰ্তাহঁত বৰ্তাহঁত আচলতে গ'লোঁ গৈ মেলি তামোল দিলোঁ আৰু বিহু বুলি কিবা এটা আৰু সৰুকৈ সকলোৰে কাৰণে আনিছিলোঁ সেইখিনি দিলোঁ দি মেলি সেৱা কৰি মেলি আজৰি হ'লোঁ আৰু এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁৱেই আৰু কিবা এটা খাম মানে এতিয়া যাম আৰু আজি ভিডিঅ'টো তাত আৰম্ভ কৰিছিলোঁ ইয়াত ভাবিলোঁ শেষ কৰি দিওঁ বুলি ভিডিঅ'টো চাই কেনেকুৱা পালে বহুত দিনৰ পাছত অকণমান কিবা এটা দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিহেতু বহুত দিন হ'ল ভিডিঅ' দিয়া হোৱা নাই আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ তলত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'সমূহ দিবলৈ বাৰু আকৌ চেষ্টা কৰিম মাজে মাজে আৰু আজি ভিডিঅ'টো ইমান